নমস্কাৰ বন্ধুসকল, আছামিজ জ্ঞান নামৰ ইউটিউব চেনেলটোলৈ আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ। তো গতিকে বন্ধুসকল, আজি আমি ভিডিঅ'টো আলোচনা কৰিম যে কেনেকৈ আপোনালোকে Godady একাউণ্টত 2 ষ্টেপ ভেৰিফিকেশ্যন অন কৰিব পাৰে। যেনেকৈ এমাজনত 2 ষ্টেপ ভেৰিফিকেশ্যন অন কৰিব পাৰে, যেনেকৈ আপোনাৰ জিমেইলত 2 ষ্টেপ ভেৰিফিকেশ্যন অন কৰিব পাৰে, মানে গুগল একাউণ্টত। যেনেকৈ আপোনালোকে ফেচবুকত 2 ষ্টেপ ভেৰিফিকেশ্যন অন কৰিব বিচাৰে, ইনষ্টাগ্ৰামত 2 ষ্টেপ ভেৰিফিকেশ্যন অন কৰিব বিচাৰে। এইবোৰৰ ওপৰত মই আহিবলগীয়া ভিডিঅ' মোৰ আহিব। লগতে মই আজি আপোনালোকক ক'ম যে আপোনালোকে কেনেকৈ Godady 2 ষ্টেপ ভেৰিফিকেশ্যন অন কৰিব পাৰে। তাৰ কাৰণে আজি এই ভিডিঅ'টো আপোনালোকৰ বাবে মই বনাইছোঁ। গতিকে আহক লেট নকৰোঁ, ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। তো গতিকে বন্ধুসকল, ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আপোনালোকে আমাৰ এই চেনেলটোত লাইক, কমেণ্ট, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। অ'কে, তো বন্ধুসকল আহক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। তো ফাৰ্ষ্ট আপোনালোকে যিকোনো ব্ৰাউজাৰত যাব, ব্ৰাউজাৰত যা Godady একাউণ্টত লগ ইন কৰিব। Godady একাউণ্টত লগ ইন কৰাৰ পিছত মই আপোনাক দেখাই দিছোঁ বাৰু। তো ফাৰ্ষ্ট আপোনালোকে নিজৰ Godady একাউণ্টত লগ ইন কৰিব। মই বাৰু গুগলৰে Godady একাউণ্টত লগ ইন কৰি লৈছোঁ বাৰু। আপোনালোকে যিটোৰে যদি আপোনালোকে ইমেইলে চাইন আপ কৰিছিলে তেতিয়াহ'লে ইমেইলেৰে লগ ইন কৰিব। যদি আপোনালোকে গুগল একাউণ্টৰে চাইন আপ কৰিছিলে তেতিয়াহ'লে গুগল একাউণ্টৰে লগ ইন কৰি ল'ব। লগ ইন কৰি লোৱা হোৱাৰ পিছত কি কৰিব লাগে মই আপোনালোকক দেখাই দিছোঁ বাৰু। যেতিয়া আপোনালোকে লগ ইন হৈ যাব, লগ ইন হোৱাৰ পিছত যদি আপোনালোকে নাজানে কেনেকৈ লগ ইন কৰে তেতিয়াহ'লে মই ভিডিঅ'টো বনাম বাৰু। এতিয়া আপোনালোকে যেতিয়া মই দেখাই দিছোঁ বাৰু, এতিয়া আপোনালোকে এই যোনটো মানুহৰ চিম্বল আছে তাত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত যেতিয়া আপোনালোকে তাত ক্লিক কৰিব তেতিয়াহ'লে এইটো ইণ্টাৰফেচ আহি যাব। মই আপোনালোকক দেখাইছোঁ ইয়াতে যেতিয়া আপোনালোকে ক্লিক কৰিব তেতিয়াহ'লে ইয়াতে কিছুমান অপশ্যন আহিব। আপোনালোকে ইয়াতে পিন অপশ্যনত যাই পেলাই পিনটো অপশ্যনত যে আছে ভিউ, ইয়াতে আপোনালোকে ক্লিক কৰিব। যেতিয়া আপোনালোকে ইয়াতে ক্লিক কৰিব, ক্লিক কৰাৰ পিছত তাৰে তলত 2 ষ্টেপ ভেৰিফিকেশ্যন অপশ্যনটো আহি যাব। তেতিয়া আপোনালোকে স্ক্ৰল ডাউন কৰি তললৈ যাব। দেখিছেনে, মই কৈছিলোঁ যে মই গুগল একাউণ্ট লগ ইন কৰিছিলোঁ। গতিকে এইটো মই গুগল একাউণ্টৰে লগ ইন কৰিছিলোঁ। তো গতিকে ইয়াতে দেখা গৈছে যে 2 ষ্টেপ ভেৰিফিকেশ্যন, ভেৰিফিকেশ্যন কিছুমান কি হয় মাজতে, আজি বেছি দিন হোৱা নাই, দুদিন আগতে যিটো Godadyৰ অফিচিয়েল ৱেবছাইট হয় সেইটোৱে হেক হৈছিল। গতিকে আপোনালোকে 2 ষ্টেপ ভেৰিফিকেশ্যন অন কৰিব লাগে। যিকোনো ৱেবছাইটতে হওক, এমাজন হওক বা এইবিলাক যোনবিলাক ছ'চিয়েল মিডিয়া হওক, সেইবিলাক 2 ষ্টেপ ভেৰিফিকেশ্যন অন কৰিব লাগে। গতিকে মই আজি আপোনালোকক শিকাম যে কেনেকৈ আপোনালোকে Godady একাউণ্টত 2 ষ্টেপ ভেৰিফিকেশ্যন অন কৰিব বিচাৰে। তো গতিকে ইয়াতে দেখা দিছে যে 2 ষ্টেপ ভেৰিফিকেশ্যন। ইয়াতে কৈছে যে চুজ এ মেথড টু ৰিচিভ কোডছ থ্ৰু ইউৰ ফোন। 2 নম্বৰ অপশ্যনত কৈছে যে ভেৰিফাই দ্য মেথড ইউ চুজ ৱৰ্কছ ৱেন উই চেণ্ড ইউ এ কোড। গতিকে আমি ইয়াতে এইবিলাক বিশেষ পঢ়ি নাথাকোঁ, আমি ইয়াত ভেৰিফিকেশ্যনত ক্লিক কৰিম। ইয়াত ভেৰিফিকেশ্যনত ক্লিক কৰাৰ পিছত কেইটামান অপশ্যন আছে। ইয়াত কৈছে যে আপোনালোকে অথেণ্টিকেটৰ এপৰ দ্বাৰাও কৰিব পাৰে, SMS টেক্সট মেছেজ কৰি, মানে OTP বিচাৰে নে আপোনাৰ চিকিউৰিটি কো বিচাৰে। গতিকে ইয়াতে কৈছে যে তাৰ তলত অপশ্যন হৈছে যে এভৰি লগ ইন আৰু হাই ৰিস্ক ট্ৰেনজেকশ্যন অনলি, মানে যদি আপোনালোকে সকলোৱে লগ ইন কৰিব বিচাৰে তেতিয়াহ'লে এইটো কৰিব পাৰে। মই এতিয়া SMS টেক্সট মেছেজ কৰিম, এইটো অপশ্যনত ক্লিক কৰিম আৰু ইয়াতে এভৰি লগ ইন ইয়াতে ক্লিক কৰিম। মানে যেতিয়া মই লগ ইন কৰোঁ তেতিয়া মোৰ তাত OTP আহিব। অ'কে, তো মই ইয়াতে নেক্সটত ক্লিক কৰিম। যেতিয়া নেক্সটত ক্লিক কৰিম, এতিয়া ইয়াতে মোৰ নাম্বাৰটো দি দিব পাৰিছে। মই ইয়াতে মোৰ নাম্বাৰটো দি দিম বাৰু। ইয়াতে মোৰ নাম্বাৰটো দি দিলোঁ। এতিয়া মই নেক্সট মাৰি দিম। নেক্সট মাৰি দিয়াৰ পিছত মোৰ মোবাইলত এটা কোড আহিব, সেই কোডটো মই ইয়াতে এণ্টাৰ কৰিব লাগিব। গতিকে মোবাইলটো কোডটো আহিছে 500360। এতিয়া মোবাইলৰ কোডটো আহি গৈছে, মই ইয়াতে নেক্সট কৰি দিম। নেক্সট কৰি দিয়াৰ পিছত ইয়াতে কৈছে যে ইউ হেভ ছাকচেছফুলি ছেট আপ 2 ষ্টেপ ভেৰিফিকেশ্যন অন হৈ গৈছে। মানে এতিয়া আমাৰ এইটো Godady একাউণ্টত 2 ষ্টেপ ভেৰিফিকেশ্যন অন হৈ গৈছে। তো গতিকে বন্ধুসকল, মই আপোনালোকক কৈ দিওঁ যে 2 ষ্টেপ ভেৰিফিকেশ্যন অন কৰিলে নিজৰ
কাৰণে বহুত ভাল। কাৰণ যেতিয়া আপোনাৰ একাউণ্টত ধৰক আপোনাৰ একাউণ্ট হেক হৈ গ'ল, হেক হ'লে যে মানে কোনোবা বেলেগ ফ্ৰেণ্ডে আপোনাৰ একাউণ্টটো লগ ইন কৰিলে, তেতিয়াহ'লে আপোনাৰ আপুনি যেতিয়ালৈকে OTP নিদিয়ে তেতিয়ালৈকে সি লগ ইন কৰিব নোৱাৰিব। তো গতিকে বন্ধুসকল, যদি এনেকুৱা ধৰণৰ ভিডিঅ' চাব আপোনালোকে বিচাৰে, তেতিয়াহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু ভিডিঅ'টো যদি কিবা ছাজেশ্যন দিব বিচাৰে, তেতিয়াহ'লে আমাৰ ভিডিঅ'টোৰ তলত কমেণ্ট কৰি আমাক জনাব। গতিকে বন্ধুসকল, আজিৰ বাবে এইখিনিয়ে, ধন্যবাদ।